মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে নিশ্চয় জানা অসমৰ প্ৰধান নদী দুখন, এখন হৈছে ব্ৰহ্মপুত্ৰ নদী আৰু আনখন হৈছে বৰাক নদী। আজি মই এই ভিডিঅ'টিত অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি, ইয়াৰ গতিপথ আৰু অসমত এই নদীৰ আৰ্থসামাজিক প্ৰভাৱৰ বিষয়ে আলোচনা কৰিম। তোমালোকে ভিডিঅ'টি খুব মনোযোগেৰে চাই যাবা, কাৰণ এই কথাখিনি অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ অসমৰ নদ নদী পাঠটি অন্তৰ্গত। ভৌগোলিক অনুসন্ধানৰ তথ্য অনুসৰি চীনদেশৰ তিব্বত অঞ্চলত অৱস্থিত কৈলাশ পৰ্বতৰ কাষতে থকা চেমায়ুংডুং নামৰ হিমবাহটি হৈছে ব্ৰহ্মপুত্ৰ নদীৰ উৎস। এই চেমায়ুংডুং হিমবাহৰ কাষতে অৱস্থিত আছে মানস সৰোবৰ। কোনো কোনোৱে মানস সৰোবৰৰ পৰাও ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি হৈছে বুলি কয়, যদিও আমি বেছিভাগ তথ্যত চেমায়ুংডুং নামৰ হিমবাহটিহে ব্ৰহ্মপুত্ৰ নদীৰ প্ৰধান উৎস বুলি জানিব পাৰোঁ। উৎপত্তিস্থলৰ পৰা নৈখনে উত্তৰ দিশত তিব্বত মালভূমি আৰু দক্ষিণ দিশত ভাৰতবৰ্ষৰ মুখ্য হিমালয় পৰ্বতমালাৰ মাজেৰে পূব দিশে প্ৰায় 1700 কিলোমিটাৰ বৈ আহিছে আৰু এই অংশত নদীখনিৰ স্থানীয় নাম হৈছে চাংপু। ইয়াৰ পাছতে চাংপু নদীখনে নামচা বাৰুৱা চিংগৰ ওচৰত প্ৰথমে দক্ষিণ আৰু তাৰ পাছত পশ্চিমলৈ ঘূৰি অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰিছে। এই অংশত নদীখনিৰ নতুন নাম হয় চিয়াং। পুনৰ নদীখনে দক্ষিণ দিশলৈ গতি সলাই প্ৰৱেশ কৰে অৰুণাচলৰ পাছিঘাটৰ সমতলত আৰু এই অংশত নদীখনে লাভ কৰে অন্য এটি নাম দিহং। এই দিহং নামেৰেই দক্ষিণলৈ বৈ অহা নদীখনক শদিয়াৰ ওচৰত লগ দিয়ে অন্য দুখন উপনদী দিহাং আৰু লোহিত। মন কৰিবা, এই লোহিত নদীৰ ওপৰতেই নিৰ্মাণ কৰা হৈছে ডক্টৰ ভূপেন হাজৰিকা সমন্বয় সেতু, যাক আমি ঢলা শদিয়া দলং নামেৰেও জানো। দিহং, দিবাং আৰু লোহিত এই তিনিখন নদীৰ সন্মিলিত জলভাগে অসমত প্ৰৱেশ কৰে আৰু অসমত প্ৰৱেশ কৰি নাম পায় ব্ৰহ্মপুত্ৰ। ছাত্ৰ-ছাত্ৰীসকল, এতিয়া আমি চাওঁ আহা অসমৰ মাজেৰে প্ৰবাহিত হোৱা ব্ৰহ্মপুত্ৰ নদীৰ গতিপথৰ বিষয়ে। হিমালয় পাৱত্য অঞ্চলৰ থিয় ঢালেদি বৈ অহা নৈখনে অসমত প্ৰৱেশ কৰি সমভূমিৰ মৃদুঢালৰ সন্মুখীন হয়। সেয়েহে এই অংশত ব্ৰহ্মপুত্ৰ নদীৰ গতি ধীৰ হয় আৰু নদীৰ তল খনন ক্ষমতাও কম হয়। কিন্তু ইয়াৰ বিপৰীতে নৈখনৰ পাৰ খহোৱা কাৰ্য অৰ্থাৎ পাৰ্শ্বক্ষনন কাৰ্য অধিক হয়। এই পাৰ্শ্বখনন কাৰ্যৰ বাবেই নদীখনিৰ গতিপথ একাবেকা বা সৰ্পিল আকৃতিৰ হোৱা দেখা যায়। ডিব্ৰুগড় আৰু লখিমপুৰ জিলাৰ মাজ অংশতে ব্ৰহ্মপুত্ৰ নদীয়ে দুটা শাৰীত বিভক্ত হৈ কিছু অংশ বৈ যায়, আকৌ পুনৰ একেলগ হয়। ইয়াৰ ফলস্বৰূপেই সৃষ্টি হয় পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ মাজুলী। মাজুলীৰ উত্তৰ দিশে বৈ যোৱা নদীৰ গতিপথে নাম পায় খেৰকুটীয়া সুঁতি আৰু দক্ষিণ দিশে নাম পায় দক্ষিণ ব্ৰহ্মপুত্ৰ সুঁতি। এইদৰে অসমৰ সমতলভূমিৰ মাজেৰে প্ৰবাহিত হোৱা ব্ৰহ্মপুত্ৰ নদীক সহযোগ কৰে উত্তৰ আৰু দক্ষিণ দিশৰ কেইবাখনো সৰোবৰ নদীয়ে। এই নদীসমূহক ব্ৰহ্মপুত্ৰ নদীৰ উপনৈ বুলি কোৱা হয়। ইয়াৰে সোৱণশিৰি, জীয়াভৰলি, ধনশিৰি, পাগলাদিয়া, সোণকোষ আদি ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ উল্লেখযোগ্য উপনৈ। অন্যহাতেদি দিখৌ, ভোগদৈ, কলং, যমুনা, কপিলী আদি হৈছে ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰৰ উল্লেখযোগ্য উপনৈ। এইদৰে অনেক সৰোবৰ উপনৈ সাঙুৰি লৈ ব্ৰহ্মপুত্ৰ নদী অসমৰ পশ্চিম সীমান্তৰ ধুবুৰী জিলা পাৰ হৈ দক্ষিণলৈ ভাঁজ লৈ বাংলাদেশত প্ৰৱেশ কৰিছে। বাংলাদেশত এই নদীয়ে প্ৰথমে গংগাৰ সৈতে লগ হৈ পদ্মা নামেৰে কিছুদূৰ বৈ গৈছে।
ইয়াৰ পাছতে পূবৰ পৰা অহা বৰাক নৈ মেঘনা অংশৰ লগ হৈ যমুনা নদী নামেৰে পৰিচিত হৈছে আৰু শেষত এই নদী বংগোপসাগৰৰ সৈতে মিলিত হৈছে। অসমৰ সভ্যতা সংস্কৃতিৰ বিকাশত ব্ৰহ্মপুত্ৰ নদীৰ উল্লেখযোগ্য ভূমিকা আছে। আমি জানো যে মানৱ সভ্যতা নদী কেন্দ্ৰিক, অসমৰ সভ্যতাও ব্ৰহ্মপুত্ৰ নদীক কেন্দ্ৰ কৰিয়ে গঢ়ি উঠিছে। অৰ্থনৈতিক দিশত আমি যদি চাওঁ দেখা পাম যে অসমৰ বহু উল্লেখযোগ্য নগৰ আৰু ব্যৱসায়ৰ প্ৰধান ঠাইসমূহ ব্ৰহ্মপুত্ৰৰ পাৰতে অৱস্থিত। প্ৰাচীন কালৰে পৰা ব্ৰহ্মপুত্ৰৰ জল পৰিবহণ ব্যৱস্থাই বৈদেশিক বাণিজ্যৰ পথ সুচল কৰিছিল। ব্ৰহ্মপুত্ৰৰ বুকুতে নাও, ফেৰী, জাহাজ আদি চলাই সমাজৰ বহুসংখ্যক লোক স্বাৱলম্বী হৈ আছে। ইয়াৰোপৰি ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহে মৎস্য ব্যৱসায়ৰ ক্ষেত্ৰখনো টনকিয়াল কৰিছে। এই নদীৰ পলসুৱা প্লাৱনভূমিয়ে ৰাজ্যখনৰ কৃষি ক্ষেত্ৰৰ বিকাশতো যথেষ্ট অৰিহণা আগবঢ়াইছে। ব্ৰহ্মপুত্ৰ নদীয়ে সৃষ্টি কৰা বিভিন্ন অৰণ্য, বনাঞ্চল আদিৰ জৰিয়তে অসমৰ প্ৰাকৃতিক সৌন্দৰ্য যথেষ্ট মনোৰম আৰু এইবাবেই ৰাজ্যখনৰ পৰ্যটন উদ্যোগৰ বিকাশতো ব্ৰহ্মপুত্ৰ নদীয়ে যথেষ্ট ভূমিকা গ্ৰহণ কৰি আহিছে। অসমৰ সামাজিক সাংস্কৃতিক দিশতো ব্ৰহ্মপুত্ৰৰ অপৰিসীম গুৰুত্ব আছে। এই নদীৰ বুকুৱেদিয়ে অনেক জাতি উপজাতি অসমৰ ভূমিখণ্ডলৈ আহি সমন্বয়ৰ বৃহৎ অসমীয়া জাতি গঢ়ি তুলিলে। এই নদীৰ বুকুতে বীৰলাচিতে পৰাক্ৰমে মোগলৰ সৈতে যুঁজ কৰি জাতিৰ গৌৰৱ অক্ষুণ্ণ ৰাখিছিল। এই নদী অসমীয়াৰ আৱেগ, সেয়ে বহু গীত, মাত, কবিতা, উপন্যাস আদি সাহিত্যৰ শিল্পটো ব্ৰহ্মপুত্ৰ নদীয়ে উল্লেখযোগ্য পটভূমি হিচাপে অৰিহণা আগবঢ়াইছে। কত যুগ ধরি আইছে প্রকাশী সমন্বয়র অর্থ মহাবাহু ব্রহ্মপুত্র।